মহানগৰীত নাগালেণ্ড আৰক্ষীৰ বৃহৎ অভিযান। কিন্তু কিয় নাগালেণ্ড আৰক্ষীয়ে মহানগৰীত চলাইছে অভিযান? গুৱাহাটী মহানগৰীত ক'ত ক'ত নাগালেণ্ড আৰক্ষীয়ে চলালে এই অভিযান? কি হৈছে গুৱাহাটী মহানগৰীত? বিগত দুদিনত দুই বহিৰাজ্যৰ আৰক্ষীৰ অভিযান গুৱাহাটীত। চীন ওৱান, 19 জুলাই 2023। বুধবাৰে পলাতক কয়লা মাফিয়াক বিচাৰি মেঘালয় আৰক্ষীৰ অভিযান চলিছিল মহানগৰীত। কিন্তু 20 জুলাই 2023 এইবাৰ এটা পলাতক প্ৰবঞ্চকক বিচাৰি দিছপুৰত চলিল নাগালেণ্ড আৰক্ষীৰ তীব্ৰ অভিযান। ভালদৰে মন কৰক এইজনক। নাম অজয় বাহাদুৰ সিং, পেছাত এগৰাকী প্ৰতিষ্ঠিত হাৰ্ডৱেৰ ব্যৱসায়ী। কিন্তু কি কৰিছিল অজয় বাহাদুৰে? মহানগৰীৰ কোন এই প্ৰতিষ্ঠিত ব্যৱসায়ী অজয় বাহাদুৰ সিং? হয়, আপুনি ঠিকেই শুনিছে, এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী তথা প্ৰবঞ্চক অজয় বাহাদুৰ সিঙে প্ৰবঞ্চনাৰ জাল পাতিছিল নাগালেণ্ডৰ এগৰাকী ব্যৱসায়ী। আৰু ইতিমধ্যে এগৰাকী ব্যৱসায়ীৰ পৰা এগৰাকী প্ৰবঞ্চকে লুটিলে সৰ্বমুঠ 11,16,000কৈ বৃহৎ ধনৰাশি। এওঁ এতিয়া পলাতক। ডিমাপুৰৰ ব্যৱসায়ী ইমটিমছু ইমছঙক 19,16,000 কোটি টকাৰ প্ৰবঞ্চনা। তিনিবাৰকৈ এৰেষ্ট ৱাৰেণ্ট পঠিওৱাৰ পাছতো ডিমাপুৰৰ চাব আৰ্বান থানাত হাজিৰ হোৱা নাছিল এইটো মহাপ্ৰবঞ্চক। কনষ্ট্ৰাকশ্যন ছাপ্লাই আৰু ৰিপেয়াৰিঙৰ নামত চলিছিল বৃহৎ প্ৰবঞ্চনা। আৰু ইয়াৰ মাজতে বৃহস্পতিবাৰে হঠাৎ দিছপুৰত আহি উপস্থিত হ'ল নাগালেণ্ড আৰক্ষীৰ এইটো বৃহৎ দল। গোচৰৰ সন্দৰ্ভত কি ক'লে ডিমাপুৰৰ তদন্তকাৰী বিষয়া এইচ টি কন্যকাই? কেচ নম্বৰ 043-23 কে এৰেষ্ট ৱাৰেণ্ট লৈকে আয়া হুৱে হাঁ হাঁ নাগালেণ্ড ডিমাপুৰ চে হাঁ হাঁ একচুৱেলি পুৰা কেচ কিয়া এক ইয়াৰ এই থানা কা বাৰ মে উচকা দোকান অজয় বাহাদুৰ সিং বোল কে এক আদমী হে উচনে নাগালেণ্ড কা এক এক বন্দা কো 11,16,000 কা সামান ডেলিভারি কনস্ট্রাকশন মেটেরিয়াল দেগা বোল কে পেশা লে লিয়ে লেকিন সামান দিয়া নেই তো উসকো উপর মে এফআইআর দর্জ কিয়া ইনকোয়ারি সময় উসকো 3 বার পুলিশ নোটিস দে চুকা হ্যায় ও কোঅপারেট নেই কর রহা হ্যায় তো ইসিলিয়ে হাম লোগ আজ এরেস্ট উসকা এরেস্ট ওয়ারেন্ট লেকে আবি দিপুর পুলিশ দিসপুর পুলিশ স্টেশনস মে অ্যাসিস্টেন্স কে লিয়ে আবি আবি তক রুকা হুয়া ইম টু টেম ইম টি টেমসু ইমসং 11,16,000। ইতিমধ্যে নাগালেণ্ড আৰক্ষীৰ তদন্তকাৰী বিষয়া তথা ডিমাপুৰৰ অ' চি এইচ টি কন্যাকৰ নেতৃত্বত আহিছে নাগালেণ্ড আৰক্ষীৰ এই বিশেষ দলটো। আৰু এই দলটোৱে ইতিমধ্যে দিছপুৰ আৰক্ষীৰ সহযোগত মহানগৰীৰ বিভিন্ন প্ৰান্তত এগৰাকী পলাতক ব্যৱসায়ীক বিচাৰি চলাইছে অভিযান। ইয়াৰ মাজতেই অভিযুক্ত মেছাৰ্ছ চেনিটাৰী হাৰ্ডৱেৰ ষ্ট'ৰখনৰ মেনেজাৰৰ বিস্ফোৰক মন্তব্য। আৰক্ষীৰ অভিযানৰ ৰোমান পাই বহিৰাজ্যলৈ পলায়ন কৰিলে অজয় বাহাদুৰে। অজয় বাহাদুৰ সিং মালিক কা নাম কিয়া হ্যা? অজয় বাহাদুর সিং। অজয় বাহাদুর সিং উসকে এগেনস্ট মে এরেস্ট ওয়ারেন্ট নিকলা হ্যায় আপনে নাগালেণ্ড পুলিশ ঢুঁড় রহা হ্যায় মালুম নেই হমলোগ দোকান নেই আয়া হ্যায় ক্যা? নেই, ও নেই হ্যায়, বাহার হ্যায়। কব সে বাহার হ্যায়? কল সে বাহার হ্যায়, তো গয়ে বাহার গয়ে। ও নাগালেণ্ড ডিমাপুর মে কিসি কা 11 লাখ রুপে নেই ভেজা হ্যায়, ইয়ে হমলোগ কো বতানে ভেয়া। আপ ইয়া কা ইয়া কা কিয়া হ্যায় আপ ইয়া কা? হম স্টাফ হ্যায়। স্টাফ হ্যায় জি। নাম কিয়া হ্যায় মালিক কা ফির বোলিয়ে? अजय बहादुर सिंह। अजय बहादुर सिंह कल से नहीं है वो? कहूँ बाहर गए हुए। कहाँ गए हैं? नहीं पता, नहीं बोले। आईपीसी 420/406 गोसर रुजु तदंतकारी नागालैंड आरक्षी और यार मजते दिसपुर आरक्षी शीर्ष महलर लगत गोपन बैठक मिलित हल नागालैंड आरक्षी। মেছাৰ্ছ চেনিটাৰী হাৰ্ডৱেৰ অভিযান চলিল যদিও আসামী থাকিল পলাতক।
বিগত দুদিন ন আসামিক বিচাৰি উলিয়াব নোৱাৰিলে মহানগৰ আৰক্ষী তথা মেঘালয় আৰু নাগালেণ্ড আৰক্ষীয়েও নতুন ক্ৰাইম চিটিলৈ অগ্ৰসৰ হৈছে নেকি এতিয়া হাইটেক গুৱাহাটী চিটি প্ৰশ্ন বহুতৰে কিয় বহিৰাজ্যত অপৰাধ সংঘটিত কৰি আসামে সুৰক্ষিত স্থান হিচাপে বাছি লয় গুৱাহাটী মহানগৰীক ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামল ঠাকুৰীয়াৰ সহযোগত ধৃতিৰাজ কলিতাৰ এক্সক্লুচিভ প্ৰতিবেদন এন বি নিউজ গুৱাহাটী।